chorus hai. Rolik, yahan shauk khushiyon ke hote hain hazar celebration. Maithan TMT 600, nirman aur mandando. Candid dusting powder, one expert solution for foreskin problems. কি হল নুকুয়া কিয় দেউতা অলকার মাকৰ অসুখ বেছি নেকি অলপ বেছি অলকা কত ওপৰতে আছে তেন্তে তাই ঘৰত পঠিয়াই দিয়া মাকৰ অসুখ যদি তক অলপ বেছিকে দিবা ভালকে যেন ট্ৰিটমেণ্টটো হয় গাঁৱলৈ গৈ তাই খালি ঘৰটোহে পাবগৈ দেউতা তেওঁ ট্ৰিটমেণ্ট এতিয়া গুৱাহাটীতে চলি আছে তেনেহ'লে যোৱা নাই কিয় খবৰ কৰিবলৈ এই দৰৱটো পাম নেকি বাৰু নাই নাই ইয়াত ক'ত পাম বাৰু সেইটো নাজানিম নহয় ৰাতি পুৱাৰ পৰা এইটোকে বিচাৰি আছো এতিয়ালৈকে পাঁচ মাইলমান খোজ কাঢ়িলোৱে বাৰু হ'ব এইজন দেখোন অলকা দেউতা তোলন কাটি ইয়াত কি কৰি আছে কাটি এইখিনিতেতো আছিলে কলগো তুলন কাটি তুলন কাটি ডিঙিয়ে শুকাই গল এতিয়া কোৱাচোন কৰ পৰা ওলালাহি গুৱাহাটীলে কেতিয়া আহিলা আজি এমাহ মান হল এমাহ মান হল গুৱাহাটীতে আছাহি আমাৰ ঘৰলৈ পাক মৰা নাই পিছে ইয়াত আছা কত মেডিকেলত মেডিকেলত কিয় কা কি হৈছে বৌয়েৰৰ অসুখ কি হৈছেনো বৌদৰ ঘাইটো বেমাৰী পালে বুজিছ অসুখ ডাঙৰ ডিব্ৰুগড় যোৰহাট সকলোলৈকে নিলে কামত নাহিল সকলোৱে হাত দাঙি দিলেও কেইদিনমান আনি ঘৰতে ৰাখিলোহি দুকুৰ আগতে বাৰু বেমাৰী মানুহজনী পেলাই থৈ কেনেকৈ চাই থাকোঁ কচোন এৰাতলি পথাৰৰ মাটি কেইডৰামান সেই গিৰিচৰ ওচৰত বন্ধক থৈ ইয়ালৈকে লৈ আনিলোঁ ভাল পাইছেনে এতিয়া নাই অ দিনক দিনে অৱস্থাটো বেয়াৰ ফাললৈহে গৈছে ডাক্তৰে এই মেডিচিনটো নিবলৈ দিছে এই ৰাতি পুৱাৰ পৰা বিচাৰি বিচাৰি ইমান সময় হ'ল আগত দুখনমান ফাৰ্মাচী আছে বাৰু তুমি তাত খবৰ কৰাচোন মই অলকাক গৈ মাতি আহোঁগৈ অলকা অলকা ক'ত পালি ইঅ' আমি একেখন ঘৰতহে থাকোঁ হয় নেকি তেনেহ'লে তোৰ লগত কথা পতাই ভুল হাউতকৈ গৈ অলকাক মাতি আহোঁগৈ তই যদি লগ পাইছিলিয়ে ভালকৈ নুসুধিলি কিয় ক'ত আছে কথাটো শুনি মোৰ মূৰটো একেবাৰে কাম নকৰা হৈ গ'ল অলকা কথাটো কেনেকৈ কওঁ সেইটো চিন্তাহে সেইকণ সময়ত মনলৈ আহিল কেঞ্চাৰৰ পেচেণ্ট যদি বিবৰুৱাতে ৰাখিব চাগে ৰ'বা
তাত মোৰ এজন চিনা জনা ডক্টৰ আছে। পেচেণ্টৰ নামটো কি? মাজুলীয়নী। কি বুলি কলি? অলকা মাকক মাজুলীৰ পৰা অনাৰ কাৰণে গাঁৱৰ মানুহে মাজুলীয়নী বুলি কয়। ভাল নামটো কোৱা। নাজানো নহয়, অলকা ঘূৰিব লাগিব। ৰাগিনী, মাকৰ নাম আৰু এড্ৰেছটো লৈ মোক জনাবা। ঠিক আছে। ময়ো গুচি যোৱাহেঁতেনে ভাল আছিলে লগতে। চিন্তা নকৰিবা, দেউতাই খবৰ ৰাখিম বুলি কৈছে নহয়। অতি কম সময়ৰ ভিতৰতে তোমাৰ মাক কোনখন হস্পিটেলত এডমিট কৰি ৰাখিছে সব গম পাই যাব। গম পায়ো লাভ নাই, মই দেউতাক জানো। দেউতাই মোক মাৰ ওচৰলৈ যাবলৈকো নিদিব। এনেকুৱা এটা ছিটুৱেশ্যনত মানুহে সেইবোৰ কথা ধৰি নাথাকে। বেয়া লাগিছে, এই মুহূৰ্ততো মই মাৰ মুখখন চাবলৈ নাপাম। গুৱাহাটীত যিমান নাৰ্ছিং হোম, ফাৰ্মাচী, মেডিকেল আছে, চবতে এফালৰ পৰা সোমাই যাওঁ নি। ক'ৰবাত নহয় ক'ৰবাততো লগ পাম। মই গ'লে মাহঁতে মনত দুখহে পাব। তেনেকুনো কিয় কৈছ? ইমান ডাঙৰ অসুখ এটাত পৰি আছে, তেওঁতো চাগে তোক চাব মন গৈছে। ভয়তে চাগে তুলনকাটি কথাটো ক'ব পৰা নাই। কথা দিলো আপোনাক। অলকাক আপুনি মাফ কৰি দিব নোৱাৰিবনে দেউতা? গুৱাহাটীত যিমান নাৰ্ছিং হোম, ফাৰ্মাচী, মেডিকেল আছে, চবতে এফালৰ পৰা সোমাই যাওঁ নি। ক'ৰবাত নহয় ক'ৰবাততো লগ পাম। মই গ'লে মাহঁতে মনত দুখহে পাব। তেনেকুনো কিয় কৈছ? ইমান ডাঙৰ অসুখ এটাত পৰি আছে, তেওঁতো চাগে তোক চাব মন গৈছে। ভয়তে চাগে তুলনকাটি কথাটো ক'ব পৰা নাই। দেউতাই মোক কেতিয়াও সহজভাৱে নলয়। ৰাগিনী, কালি তুমি কৈছিলা নেকি দেউতাক কথাটো? কেলে, মই যে কৈছিলোঁ। অঁ, দেউতাই ফোন কৰিছিলে। সেইটো টাইমত কোনো পেচেণ্ট বুলি এডমিটে হোৱা নাই। আৰে, এইটো বেমাৰৰ পেচেণ্টটো তাতে এডমিট হয়। তেওঁৰ চাগে সেইটো অসুখ হোৱাই নাই। মানে চেনীৰ কথাহে কি জানে, সি শুনাত ভুলেই কৰিছে। মই শুনাত ভুল কৰা নাই, মোৰ ভালকৈ মনত আছে। ডাঙৰ অসুখ বুলিলেতো আমাৰ গাঁৱৰ ফালে সেইটোকে বুজে। তুমি যদি এবাৰ হ'লেও মেডিকেলখনৰ নামটো সোধা হ'লে। হয় দেই, মোৰ পাছতহে মনত পৰিছে কথাটো। বাৰু এইবোৰ এতিয়া বাদ দিয়াচোন, কিয় আহিছিলা সেইটো কথা কোৱাচোন। ডক্টৰ কলিতাই ফোন কৰিছিল। আজিকালি হেনো GMCটো এনেকুৱা ট্ৰিটমেণ্ট কৰে। তুমি অফিচৰ পৰা কাবাক পঠিয়াই কেনে এইটো খবৰ ল'বাচোন অলপ। অফিচৰ মানুহ নালাগে দিয়া, অলকাক লৈ ময়ে গৈ আহোঁগৈ। তুমি এইবোৰ কামত? অলকাই বহুত টেনশ্যন লৈ আছে, দেউতাকে গালি পাৰে বুলি ভয় কৰি আছে। মই যদি তাইৰ লগত যাওঁ তাইও অলপ সাহস পাব। আচ্ছা, তই কিয় আহিছ? তোৰ কাৰণে
তোর কারণে আজি এইবোৰ হবলৈ পাইছে। এই কাইতি খং নকৰিবাচোন, মানুহ মাতে ভুল হয়ে আ। নজনাকে কৰাটোক ভুল বুলি কয়, কিন্তু জানি শুনি কৰাটোক ভুল বুলি নকয়। এনেকুৱা এটা হব বুলি এইটো গম পোৱা নাছিল। তই মাজতে ওকালতি কৰিবলৈ নাহিবি। সেইবোৰ কথা আলোচনা কৰিছিলো, কিবা লাভ আছে এতিয়া? নজনাকে কৰাটোক ভুল বুলি কয়, কিন্তু জানি শুনি কৰাটোক ভুল বুলি নকয়। এনেকুৱা এটা হব বুলি এইটো গম পোৱা নাছিল। তই মাজতে ওকালতি কৰিবলৈ নাহিবি। সেইবোৰ কথা আলোচনা কৰিছিলো, কিবা লাভ আছে এতিয়া? ৰাগিনী, আমি এওঁলোকৰ ঘৰতে থাকো। বেয়া নাপাবা, তুমি হয়তো নাজানা কি কাৰণে তাইক মই এনেদৰে খং কৰিবলগীয়া হৈছে। জানো, মই সকলোবোৰেই জানো। চেনিয়ে ঠিকে কৈছে, অলকাৰ গাত অলপো দুখ নাই। আনৰ বাহ্যিক আচৰণ দেখি মনৰ কথা গম পাব পাৰি, যদিহে সেইটো নেচাৰেল হয়। কিন্তু যদি অভিনয় কৰে, তাৰ মনৰ কথা বুজিবটো একেবাৰে সম্ভৱ নহয়। আপুনিয়ে কওকচোন, কাৰোবাক বিশ্বাস কৰাটো যেন ভুল হ'ব পাৰে। ভুল সেই মানুহজনে কৰিছে, অলকাই কৰা নাই। আৰু আপুনি চিন্তা নকৰিব, সেই মানুহজনক মই এদিন বিচাৰি উলিয়াম। তেওঁ আকৌ অলকক একচেপ্ট কৰে বা নকৰে মই নাজানো, কিন্তু তেওঁ নিজৰ দুখ স্বীকাৰ কৰিবই লাগিব। মই স্বীকাৰ কৰোৱাম, কথা দিলোঁ আপোনাক। অলকক আপুনি মাফ কৰি দিব নোৱাৰিবনে দেউতা? অলকা এতিয়া আমাৰ ঘৰৰ ছোৱালীৰ দৰে, আমাৰ দেউতাকো তাই নিজৰ দেউতা বুলি ভাবে, সেইকাৰণে ময়ো আপোনাক দেউতা বুলি মাতিম। ভাত দিয়ক, মা এতিয়া ক'ত? মই এবাৰ মাক চাবলৈ পাৰিমনে? চেনী কলৈ গৈ জানো? সহযোগ করিলে রোলিক ইহা শখ খুশিয়কে হতে হে হাজার সেলিব্রেশন মাইথান টিএমটি 600 নির্মাণর মানদণ্ড ক্যান্ডিড ডাস্টিং পাউডার ওয়ান এক্সপার্ট সলিউশন ফর ফোর স্কিন প্রবলেমস।